এইখিনি বান্ধি লোৱা। এই ইনচুলেটৰটো পিছে পিছে হা আচলতে এই হাতী যিখিনি আমাৰ নামেৰি নেশ্যনেল পাৰ্কৰ পৰা ওলাই আহে, এই হাতীখিনিয়ে আমি ইয়াতে এই যিটো ইলেক্ট্ৰিক ফেঞ্চিং আছে সেই ইলেক্ট্ৰিক ফেঞ্চিংখিনি দি থোৱা আছে ৰাখিবলৈ, কাৰণ ধান এতিয়ালৈকে কটা নাই ৰাইজে, এইকাৰণে আমি দি থৈছোঁ। আৰু আমি দেখিছোঁ এতিয়া সদায় মানে প্ৰায়েই দুষ্কৃতিকাৰী কিছুমানে এই ইলেক্ট্ৰিক ফেঞ্চিংটো কাটি থৈ যায় বা বেয়া ডেমেজ কৰি থৈ যায়। দিনত যিহেতু এই ইলেক্ট্ৰিকটো দিয়া নহয়, ৰাতি দিয়া হয়, চ' আমি সদায় প্ৰব্লেম হয় কি এই দুষ্কৃতিকাৰীখিনিয়ে ইয়াৰ ভিতৰত জংঘলৰ ভিতৰত মানে কোনো এক্টিভিটি ইলিগেল এক্টিভিটি কৰিব নোৱাৰা হৈছে হাতীখিনিৰ কাৰণে। ত' সেইকাৰণে আচলতে তেওঁলোকৰ এইটো এটা মটিভ যে ইলিগেল কৰিবলৈ সেই হাতীখিনি এই ঝটকাটো কাটি দিয়াৰ লগে লগে মানে হাতীখিনি ওলাই যাব আৰু তেওঁলোকে এই ইলিগেল কামখিনি কৰিব পাৰিব। আৰু মই আমাৰ ইয়াৰ ওচৰে পাঁজৰে থকা যিখিনি ধান খেতি আছে, ধানখিনি এতিয়া টাইম হৈছে আৰু চপাবলৈ, মই এটাই ৰাইজক অনুৰোধ জনাওঁ বা আহ্বান জনাওঁ যে যিমান পাৰে সোনকালে এই ধানখিনি কাটিলে তেতিয়া এই হাতীখিনি আমি এই ইলেক্ট্ৰিক ফেঞ্চিংখিনি খুলি দিয়াৰ লগে লগে নৰ্মেল প্ৰচেছটো পাই যাব। এই নৰ্মেল প্ৰচেছটো পোৱাৰ লগে লগে হাতীখিনি মুভমেণ্ট হ'ব, মুভমেণ্ট হোৱাৰ লগে লগে পানীৰ কাৰণে আমাৰ আৰিমৰা চাপৰিলে এই হাতীখিনি জাকটো যায় নামেৰিৰ পৰা, তো তেতিয়া সুচল হৈ যাব। সেইটোৱে মই ভাবিছোঁ, সেইকাৰণে ৰাইজক মই আহ্বান জনাইছোঁ যেন যিমান পাৰে সোনকালে ধানখিনি কাটি দিব আৰু যিটো মেইন এনভেন কনফ্লিক্টটো আঁতৰাব পাৰিম বুলি ভাবিছোঁ।